ভাৱ সম্প্ৰসাৰণ কৰা, এশ গৰু মাৰিলে বাঘৰো মৰণ। অতি অন্যায়ৰ পৰিণতি যে বেয়া হয় তাকে বুজাবলৈ উক্ত প্ৰবচনটি ব্যৱহাৰ কৰা হৈছে। গৰু ম'হ বাঘৰ খাদ্য, সিহঁতে গৰু ম'হ চিকাৰ কৰি সেইবোৰৰ মাংস ভক্ষণ কৰি জীয়াই থাকে। গৰু ম'হ বাঘৰ খাদ্য যদিও বাঘে যদি প্ৰয়োজনতকৈ অধিক গৰু মাৰি পেলায় তেন্তে তেনে কাৰ্যই বাঘৰ বিপদ মাতি আনে, কাৰণ প্ৰয়োজনতকৈ অধিক গৰু মাৰিলে এটা সময়ত গৰু শেষ হৈ যাব, তেতিয়া সি চিকাৰ কৰিবলৈ কোনো গৰু নাপায় নেখাই মৰিব লাগিব, নাইবা কৃষকৰ পোহনীয়া গৰু অধিক মাৰিলে এটা সময়ত সমাজৰ আটাইবোৰ কৃষকে মিলি বাঘকো মাৰি পেলাব পাৰে। সেয়েহে বেয়া মানুহে যদি মানুহৰ হাক বচন নামানি বেয়া কাম বা দুষ্কাৰ্যবোৰ সদায় কৰি থাকে তেন্তে মানুহে তেওঁৰ ওপৰত বিতুষ্ট হৈ উঠে। থেংকছ ফৰ ৱাচিং।